Namaskar. Studio moi Ritu Morisetia. Apnalke sai ase D CrossCurrent. Eta gurutwopurna khobor loi ahiso. Swadhinota dibok borjonor ahban jonale Alpha Swadhine. Dekhor 75 songkhok swadhinota dibok borjonor ahban jonale Alpha Swadhine. Pon prothom baror babe ek siddhanto grohon korise Alpha Swadhine. Ek press bibriti juke ei ahban jonaise Alpha Swadhine. Punorbar jonaise gurutwopurna খবর টু আলফা সোয়াধীনে পুন প্রথমবারৰ বাবে এক সিদ্ধান্তৰ কথা ঘোষণা কৰিছে এক পেছ বিবৃতি যোগে জনায়েছে এই সিদ্ধান্তৰ কথা আৰু স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনালে আলফা সোয়াধীনে দেশৰ 75 সংখ্যক স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনালে আলফা সোয়াধীনে এক পেছ বিবৃতি যোগে এই কথা জনায়েছে আৰু বিগত বছৰ স্বাধীনতা দিবক আৰু গণৰাজ্য দিবক বৰ্জন ঘোষণা কৰা নাছিল আলফাই প্রথমবারৰ বাবে আলফাই এনে সিদ্ধান্তৰ কথা ঘোষণা কৰিছে সরকারে আলফাৰ শান্তি আলোচনাৰ বাট প্ৰখস্ত কৰিছিল এনে সিদ্ধান্তয়ে তেহতিয়াকৈ নিৰাপত্তা ৰক্ষীৰ গুলীত আলফাৰ কেইবাজনো সদস্য নিহত হৈছে ইয়াৰ পাছতে স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনায়েছে আলফা স্বাধীনে পুন প্ৰথমবারৰ বাবে আলফা স্বাধীনে এক গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে পুন প্ৰথমবারৰ বাবে এই গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে এক প্ৰেছ বিবৃতি যোগে কিয়নো স্বাধীনতা দিবক বৰ্জন কৰিব লাগে দেশৰ 75 সংখ্যক স্বাধীনতা দিবক উদযাপন কৰা হ'ব আৰু দেশৰ 75 সংখ্যক স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনালে আলফা স্বাধীনে এক প্ৰেছ বিবৃতি যোগে জনায়েছে এই আহ্বান আৰু বিগত বছৰ দেখিবলৈ পোৱা গৈছিল স্বাধীনতা দিবক আৰু গণৰাজ্য দিবক বৰ্জন ঘোষণা কৰা নাছিল আলফাই কিন্তু এইবাৰ প্ৰথমবাৰৰ বাবে আলফাই এনে সিদ্ধান্ত গ্ৰহণ কৰিছে সরকারে আলফার শান্তি আলোচনার বাট প্রশস্ত করেছিল এনে সিদ্ধান্ত দেখিলে পোৱা গৈছিল এনে সিদ্ধান্তৰ পিছতে সরকারে আলফার শান্তি আলোচনার বাট প্রশস্ত করেছিল শেহতীয়াকৈ নিরাপত্তা রক্ষীৰ গুলীত আলফার কেইবাজনো সদস্য নিহত হৈছে ইয়াৰ পাছতে স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনাইছে আলফা স্বাধীনে পুন প্ৰথমবাৰৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আলফা স্বাধীনে এক প্ৰেছ বিবৃতি যোগে আহ্বান জনালে আলফা স্বাধীনে স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনাইছে আলফা স্বাধীনে দেশৰ 75 সংখ্যক স্বাধীনতা দিবক বৰ্জনৰ আহ্বান জনালে আলফা স্বাধীনে এক প্ৰেছ বিবৃতি যোগে এই আহ্বান জনালে আলফা স্বাধীনে আপোনালোকে প্ৰত্যক্ষ কৰিছে প্ৰেছ বিবৃতি যি বিবৃতি যোগে এই আহ্বান জনাইছে আলফা স্বাধীনে বিগত বছৰ স্বাধীনতা দিবক আৰু গণৰাজ্য দিবক বৰ্জন ঘোষণা কৰা নাছিল আলফাই সরকারে আলফার শান্তি আলোচনার বাট প্রশস্ত হয়েছিল এই সিদ্ধান্তর পিছতে আর শেহতীয়াকৈ নিরাপত্তা রক্ষীর গুলীত আলফার কেইবাজনো সদস্য নিহত হয়েছে ইয়ার পাছতে স্বাধীনতা দিবক বর্জনের আহ্বান জানাইছে আলফা স্বাধীনতা